স্বাগতম জনাইছো সুৰেশ ব্লগ চেনেললৈ। আজি আপোনালোকৰ আগত মই নতুন এটা ভিডিঅ' আনিছো যে ইনকাম চাৰ্টিফিকেট কেনেধৰণে আপুনি অনলাইনত বা ই-ডিষ্ট্ৰিক্ট পৰ্টেলত আপুনি কেনেধৰণে আবেদন কৰিব পাৰি এইটোৰ বিষয়ে মই আজি আপোনালোকৰ আগত মই দেখুৱাই দিম ষ্টেপ বাই ষ্টেপ। চ' আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই আপোনালোকে ইনকাম চাৰ্টিফিকেটটো কেনেধৰণে আবেদন কৰিব পাৰি এইটোৰ বিষয়ে আপোনালোকক মই ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। চ' আপোনালোকক মই আজি দেখুৱাম লেপটপ স্ক্ৰীনত। দেৰি নকৰোঁ, চলো লেপটপ স্ক্ৰীন में। এতিয়া প্ৰথমতে যাব লাগিব আপুনি ফায়াৰফক্সত অন কৰাৰ লগে লগে ই ডিষ্ট্ৰিক্ট বুলি সাৰ্চ কৰিব লাগিব। ই ডিষ্ট্ৰিক্টটো সাৰ্চ কৰাৰ লগে লগে আপুনি ই ডিষ্ট্ৰিক্ট ৱেবছাইটটো এনেধৰণে আহিব। আপুনি ইয়াত ইমেইল এড্ৰেছ আপুনি ক্ৰিয়েট কৰাৰ সময়ত যিটো ইমেইল এড্ৰেছ দিছিলে এইটো দিব লাগিব। তাৰ পাছত আপুনি ইয়াত পাছপোৰ্ট দিব লাগিব। আপোনাৰ যিটো পাছপোৰ্ট হয় এইটো আপুনি যেতিয়া ক্ৰিয়েট কৰিছিলে এই সময়ত যিটো পাছপোৰ্ট দিছিলে এইটো পাছপোৰ্ট ইয়াত দিব লাগিব। তাৰ পাছত ইয়াত সাইন ইন কৰিব লাগিব। সাইন ইন কৰাৰ পাছত আপুনি ই গভৰ্ণমেণ্ট সাৰ্ভিসত ডাইৰেক্টলি যাব লাগিব। ই গভৰ্ণমেণ্ট সাৰ্ভিসত যোৱাৰ লগে লগে আপুনি ইয়াত ইমেইল আইডিটো দিব লাগিব। আপুনি ক্ৰিয়েট কৰাৰ সময়ত যিটো স্ক্ৰীন নেম দিছিলে এই স্ক্ৰীন নেমটো ইয়াত দিব লাগিব। তাৰ পাছত ইয়াত লগ ইন কৰিব লাগিব। সাইন ইন কৰাৰ পাছত আপুনি ইয়াত সাৰ্চ ফ্ৰম বাই টাইটেল বুলি লিখা আছে। ইয়াত সেলেক্ট অপশন এটা আছে। এই সেলেক্ট অপশনত INC বুলি দিয়াৰ লগে লগে ইনকাম চাৰ্টিফিকেটটো আহি যাব। INC দিয়াৰ লগে লগে ইনকাম চাৰ্টিফিকেটটো আহি যাব। ইনকাম চাৰ্টিফিকেট ক্লিক কৰি পিনি আপুনি গ'ত যাব লাগিব। গ'ত ক্লিক কৰাৰ পাছত আপুনি এপ্লাই ইয়াত আছে ফ্ৰম টাইটেল ডিপাৰ্টমেণ্ট ডিছক্ৰিপশ্যন ইয়াত এপ্লাইৰ তলত আছে। ইয়াত যিটো নেকি ব্লিংকিং অপশন এটা দেখিছে অনলাইন, এই অনলাইন অপশনত যাব লাগিব। অনলাইন অপশনত যোৱাৰ লগে লগে ইয়াত PDF টাইপৰ যিটো সিগনেল দেখি পাইছে ইয়াত সাবমিট অনলাইন, এই সাবমিট অনলাইনত আপুনি যাব লাগিব। সাবমিট অনলাইনত যোৱাৰ পাছত আপোনাৰ ইউজাৰ আইডিটো ইয়াত দেখুৱাব। ইয়াত এইটো আহিলে এপ্লিকেশ্যন ফৰ ইনকাম চাৰ্টিফিকেট আয়ৰ প্ৰমাণপত্ৰ ভাৱে আবেদন। চাওক ইয়াত দেখি পাইছে আপুনি যিটো লেংগুৱেজত আপুনি বিচাৰিছে এইটো লেংগুৱেজত আপুনি সিলেক্ট কৰি পিনি ইংলিছ আছে, এছামিছ আছে, বেংগলী আছে, বড়ো আছে। গতিকে আপুনি ইয়াত দেখিছে ইউজাৰ আইডি ওলাই আহিব। আপোনাৰ ওলাই আহিছে। এতিয়া আপুনি কোনটো লেংগুৱেজত কৰিব বিচাৰে, মই যিটো নেকি ইংলিছ লেংগুৱেজ। এতিয়া ইয়াত আপুনি এপ্লিকেশ্যন নাম, আবেদনকাৰীৰ নাম, যিহেতু আবেদন কৰিব তেখেতৰ নামটো ইয়াত আপুনি এণ্টাৰ কৰিব লাগিব। আপুনি সাবমিট কৰিব লাগিব। তাৰ পাছত ইয়াত ছেকেণ্ডত আছে মোবাইল নাম্বাৰ, যিটো নেকি ষ্টাৰ মাৰ্ক আছে এইটো মেণ্ডেটৰী হয়, এইটো ফিল আপ কৰিবই লাগিব। গতিকে আপুনি ইয়াত মোবাইল 10টা অংকীয় মোবাইল নাম্বাৰটো আপুনি ইয়াত দিব লাগিব। তাৰ পাছত আপোনাৰ যদি আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ড নাম্বাৰ দিব পাৰে। যদি আধাৰ কাৰ্ড নাই নিদিলেও একো নাই। যদি পেন কাৰ্ড আছে পেন কাৰ্ড দিব পাৰে। আপোনাৰ পেন নাম্বাৰটো দিব পাৰে। যদি ইমেইল আইডি আছে ইমেইল আইডি দিব পাৰে। যদি দিব মন নাই বা দিব ইচ্ছা নকৰে তেতিয়াহ'লে নিদিলেও একো নাই। এইটো কোনো ধৰণৰ ষ্টাৰ মাৰ্ক নাই, মেণ্ডেটৰী নহয়। গতিকে এতিয়া আপুনি ৰিলেশ্যনশ্বিপ, আপোনাৰ ৰিলেশ্যনশ্বিপ কি হয় এইটো দিব লাগিব। চন, ডটাৰ, ৱাইফ, হাজবেণ্ড। গতিকে আপুনি মই যিহেতু নেকি ল'ৰা হলে আপুনি চন দিব লাগিব। যদি ছোৱালী হয় ডটাৰ হ'ব। যদি ৱাইফ হয় ৱাইফটো দিব লাগিব। যদি হাজবেণ্ড হয় হাজবেণ্ডটো দিব লাগিব। গতিকে এইটো আপুনি ৰিলেশ্যনশ্বিপত কাক দিব বিচাৰে এইটো দিব পাৰে। তাৰপিছত ৰিলেশ্যনশ্বিপৰ ইয়াত ৰিলেশ্যনশ্বিপ টাইটেল কেইটা আহিছে। যদি ৰিলেশ্যনশ্বিপটো মৰি গ'ল বা তেখেতে ঢুকাল তেতিয়াহ'লে লেট বুলি ক'ব লাগিব। যদি মিষ্টাৰ, MRS, মিছেছ এনেকুৱা মানে এইকেইটা শ্ৰীমতী শ্ৰী কি হয় আপুনি ইয়াত দিব পাৰে। তাৰ পাছত ইনকাম চ'ৰ্চৰ আপুনি যদি লেবাৰ হয় লেবাৰ দিব পাৰে। যদি কাল্টিভেশ্যন হয় কাল্টিভেশ্যন দিব পাৰে। যদি বিজনেছ হয় বিজনেছ দিব পাৰে। গতিকে মই ইয়াত ছাজেষ্ট কৰোঁ যে কাল্টিভেশ্যনটো দিলে বেছিকে ভাল হয়। গতিকে মই ইয়াত কাল্টিভেশ্যনটো দিম। তাৰ পাছত আপোনাৰ ইয়াত অকুপেশ্যন কি হয়, আপুনি কি কৰে, ভিত্তি কি ভিত্তিত আপুনি উপাৰ্জন কৰে, মানে এইটো আপোনাৰ ভিত্তি কি হয়। গতিকে ইয়াত মই ফাৰ্মাৰ বুলি দিম। কাল্টিভেশ্যন যিহেতু নেকি মই ইয়াত
দিব বিচাৰো গতিকে ইয়াত মই ফাৰ্মাৰ বুলি দিম মই সাজেষ্ট কৰো যে আপুনি ফাৰ্মাৰটো দিলে বেছি ভাল হয় তাৰপিছত আপোনাৰ এনুৱেল ইনকাম কিমান হয় এনুৱেল আপোনাৰ কিমান হয় মই ইয়াত 80,000 বা 90,000 দিব বিচাৰো so মই 90,000 দি দিম এনেকে তাৰপিছত আপুনি আহিব লাগিব ইয়াত এড্ৰেছ ওৱানত আপুনি আপোনাৰ গাঁৱৰ নাম পোষ্ট অফিচ কি হয় আপোনাৰ ইয়াত এড্ৰেছ ওৱানত দিব পাৰে এড্ৰেছ 2 এইটো দিব পাৰে তাৰপিছত ষ্টেটটো অটোমেটিকলি আপোনাৰ সিলেক্ট থাকিব তাৰপিছত আপোনাৰ ডিস্ট্ৰিক্ট কি হয় আপুনি কি ডিস্ট্ৰিক্টত পৰে এই ডিস্ট্ৰিক্টটো ইয়াত সিলেক্ট কৰিব লাগিব তাৰপিছত আপোনাৰ মহকুমা কি হয় সাব ডিভিজন কি হয় আপুনি ইয়াত সাব ডিভিজনটো ইয়াত ডিস্ট্ৰিক্টটো সিলেক্ট কৰাৰ পাছতহে ইয়াত সাব ডিভিজনটো ওলাই আহিব গতিকে সাৰ্কুল অফিসটো ঠিক তেনেধৰণে ৰাজহ চক্ৰ আপোনাৰ কি হয় এইটো দিব লাগিব তাৰপাছত আপোনাৰ মৌজা কি হয় আপোনাৰ এই অটোফিল হোৱাৰ পাছত এই ডিস্ট্ৰিক্ট সাব ডিভিজন আৰু সাৰ্কুল অফিস মৌজা এইকেইটা মানে অটোমেটিক মানে ফিল আপ কৰিলেহে অটো হৈ আহিব ইয়াৰ নাম কেইটা তাৰপিছত পুলিচ ষ্টেচন কি হয় এইটো দিব পাৰে তাৰপিছত পোষ্ট অফিস কি হয় এইটো দিব লাগিব তাৰপিছত আপোনাৰ এৰিয়া পিন কোড মানে আপোনাৰ পোষ্ট অফিসৰ পিন কোড কি হয় এইটো দিব লাগিব তাৰপাছত আছে আপোনাৰ এড্ৰেছ প্ৰুফ ঠিকনা প্ৰমাণপত্ৰ আপুনি ইয়াত জেপিজি জেপিইজি পিএনজি পিডিএফ ফাইল আপুনি 500 কেবি তলত দিব লাগিব গতিকে মেক্সিমাম মানে 500 কেবি তলত দিব লাগিব তো ইয়াত আপুনি দিব পাৰি আপোনাৰ গাঁওবুঢ়া প্ৰমাণপত্ৰ বা আপোনাৰ ৰেচন কাৰ্ড বা এড্ৰেছ প্ৰুফ হলে আপোনাৰ ভোটাৰ কাৰ্ডো দিব পাৰি তাৰপাছত আইডেন্টি প্ৰুফ আপুনি আইডেন্টি প্ৰুফত আপুনি ভোটাৰ আইডিও দিব পাৰে বা পেন কাৰ্ডো দিব পাৰে আইডি প্ৰুফ হয় সো আইডি প্ৰুফ পৰিচয় পত্ৰ কাৰণে এইটো দিব পাৰে এইটো গোটেই কেইটা যিমানখিনি হয় এইকেইটা গোটেই 500 কেবি ভিতৰত আপুনি ডকুমেন্ট কেইটা আপলোড দিব লাগিব সাবমিটিং ডকুমেন্ট কেইটা তাৰপাছত লেণ্ড ৰেভিনিউ আপোনাৰ মানে ৰাজহ মাসুল আদায়ৰ ৰচিদ মানে দিব লাগিব ইয়াত আপোনাৰ ৰাজহ মাসুল আদায়ৰ ৰচিদটো ইয়াত 500 কেবি তলত দিব লাগিব এইটো আপোনাৰ যদি স্যালাৰি স্লিপ আছে ধৰ্মৰ পত্ৰ আছে তেতিয়াহলে আপুনি ধৰ্মৰ পত্ৰ দিব পাৰে বা এনি আদাৰ ডকুমেন্ট অন্যান্য নথি যদি আছে তেতিয়াহলে ইয়াত আপুনি ব্ৰাউজত ক্লিক কৰি পিনি দিব পাৰি ব্ৰাউজত ক্লিক কৰি আপুনি দিব পাৰি তাৰপাছত আপলোড স্কেনেড কপি অফ দ্য এপ্লিকেশ্যন ফৰ্ম এইটো আপুনি সংলগ্ন হোৱা যিটো নেকি ফৰ্ম ইনকাম সাৰ্টিফিকেটৰ কাৰণে আপুনি যিটো ফৰ্ম আপুনি ইয়াত ডাউনলোডিং কৰি পায় এইটো ভিডিও মই বেলেগকে বনাম আপোনাক দেখুৱাই দিম ইনকাম সাৰ্টিফিকেটৰ ফৰ্মটো কৰ পৰা ডাউনলোডিং কৰিব পাৰে আৰু কৰ পৰা উলিয়াব পাৰে গতিকে সো ইয়াত এইটো আপুনি লিখি পিনি দিব লাগিব লিখি থোৱা যিটো আপুনি প্ৰিন্ট কৰি উলাই যিটো ফৰ্ম আহে এই ফৰ্মটো ইয়াত আপলোড কৰিব লাগিব তাৰপাছত ইয়াত পেজ আপুনি কেটা প্ৰিন্ট কৰিব বিচাৰে এইটো আপুনি দিব লাগিব পেজ স্কেনেড কেটা হল আপোনাৰ কেটা হ'ব আপুনি ইয়াত পাঁচটা ডকুমেন্টৰ কথা কৈ আছে ইয়াত পাঁচটা যদি আপুনি দিয়ে পাঁচটা দিব লাগিব চাৰিটা যদি দিয়ে চাৰিটা দিব লাগিব তিনটা যদি দিয়ে তিনটা দিব লাগিব তেনে ধৰণে মানে তাৰপাছত ইয়াৰ কেপচাৰ কোড মোৰ 181DC এনেকে আহিছে আপোনাৰ কেপচাৰ কোডটো হয়তো বেলেগকে আহিব পাৰে গতিকে আপোনাৰ যিটো সিস্টেমত আহে বা আপোনাৰ যিটো মোবাইলত বা এন্ড্ৰইড মোবাইল ফোনত আপোনাৰ যিটো কেপচাৰ কোড আহে এই কেপচাৰ কোডটো আপুনি ইয়াত দিব লাগিব তাৰপাছত ইয়াত প্ৰিভিউ অপচন দিব পাৰে প্ৰিভিউ অপচনত ক্লিক কৰাৰ লগে লগে আপুনি সাবমিটত যাব লাগিব তাৰপাছত আপোনাৰ পেমেন্ট গেটৱে আহিব পেউইং মানি বুলি এইটো আহিব তাৰপাছত আপুনি 30 টকা পে কৰাৰ পাছত আপোনাৰ 10 দিনৰ ভিতৰত আপোনাৰ ইনকাম সাৰ্টিফিকেটটো হৈ যাব 2-3 দিনৰ ভিতৰতে হৈ যায় যদি আপোনাৰ ইনকাম সাৰ্টিফিকেটৰ ডকুমেন্ট বা সাপোৰ্টিং ডকুমেন্টটো যদি অল কাৰেক্ট হৈ থাকে তেতিয়াহলে আপুনি 3-4 দিনৰ মূৰতে পাই যায় সো 10 দিন বুলি দিয়া থাকে গতিকে আজিৰ ভিডিওটি ইমানেই আছিল যদি আপুনি ভিডিওটো চাই কিবা এটা গম পালে তেতিয়াহলে আপুনি মোৰ চেনেলটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো ধন্যবাদ বাই বাই জয় আই অসম